স্যার, এই ভ্রমণকালত আপুনি আহি এনেকুৱা কি বস্তু দেখিছে, যি বস্তু দেখি মানে আপুনি প্ৰথমবাৰ মানে উপভোগ কৰিছে যে এইটো নতুন বস্তু বুলি, বা তেনেকুৱা কিবা? ইয়াত আহি দেখিলোঁ এই ৱাটাৰফল দেখিলোঁ, আৰু এনেকুৱা ৱাটাৰফল মই প্ৰথমবাৰেই দেখিলোঁ, আৰু আকাশগংগাটো দেখিলোঁ। আকাশগংগাটো ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্য যথেষ্ট মনোৰম, আৰু ইয়াত দেখি মই উৎফুল্লিত, আৰু অনাগত দিনবোৰত আৰু এবাৰ আহিবলৈও ট্ৰাই কৰিম। আৰু ইয়াত প্ৰকৃতিৰে ভৰপূৰ এনেকুৱা এখন ঠাই আমাৰ ছাত্ৰ ছাত্ৰীসকলে দেখিবলৈ পাই যথেষ্ট আনন্দ উপভোগ কৰিছে। আৰু ইয়াত আমি নৌকাত আহিলোঁ, এই ইটোপাৰলৈ আহিলোঁ, আহি মন্দিৰ ইয়াৰ মন্দিৰ এখন দেখিলোঁ, আৰু ইয়াত ফৰেষ্ট অফিচ এখনো আছে, আৰু যথেষ্ট এই শাল চেগুনৰ গছ টকা পৰিলক্ষিত হৈছে, আৰু যথেষ্ট পৰিষ্কাৰ এখন ঠাই আমি ইয়াত দেখিবলৈ পালোঁ। ইয়াৰ পিছতে আমাৰ ছাৰ চেলিম আহমদ মহোদয়ক সুধিব বিচাৰিছোঁ, ৰাতিপুৱাৰ পৰা ছাৰ যি কেনেকুৱা ধৰণৰ কাৰ্যসূচীৰে আপোনালোক ইয়াতে আহি পাইছে? নাই, আমিতো আজি ৰাতিপুৱা মানে আমাৰ আদৰ্শ বিদ্যা নিকেতনৰ পৰা আমি গাড়ীখন এৰিছোঁ মানে ধৰক 7:30 বজাত, আৰু ইয়াতে আহি আমি পাইছোঁ মানে 11:30 বজাত পানীমূৰলৈ। আৰু ইয়াতে যিবিলাক মানে সৌন্দৰ্য, প্ৰাকৃতিক সৌন্দৰ্য দেখিলোঁ, মানে বহুত মানে মানে কি ক'ম আৰু, প্ৰকৃতিৰ মানে সকলোখিনি মানে ইয়াতে উপচাই পেলাইছে এনেকুৱা লাগি আছে আমাৰ। আৰু আমাৰ ল'ৰা ছোৱালীবিলাকে আজি মানে ধৰক 1.5 বছৰৰ পৰা কৰোণাৰ কাৰণে আমাৰ মানে ল'ৰা ছোৱালীবিলাক এই আমাৰ এডুকেশ্যনেল ভ্ৰমণলৈ আহিব পৰা নাই, বা ক'ৰবাত আমিও লৈ যাব পৰা নাছিলোঁ মানে ছ'চিয়েল ডিষ্টেঞ্চ বা কাৰ্ফিউৰ কাৰণে। আৰু এই নতুন বছৰ মানে ধৰক আমাৰ 2022 চন আৰম্ভ হোৱাৰ আগে আগে ভাবিলোঁ যে আমাৰ ল'ৰা ছোৱালীবিলাকক যদি লৈ মানে আমি এবাৰ যদি প্ৰাকৃতিক সৌন্দৰ্যবিলাক মানে অলপ মানে দেখুৱাব পাৰোঁ, তেতিয়াহ'লে তেওঁলোকৰ মনৰ পৰা কৰোণাৰ বয়টো হয়তো মানে কিছু মানে পৰিমাণে মানে খাম কাটিব, আৰু পঢ়া শুনাত অলপ মানে ভালকৈ মনোযোগ দিব পাৰিব। আচ্ছা, ইয়াৰ পিছতে কিবা কাৰ্যসূচী আৰু বাকী আছে নেকি আমাৰ ইয়াতে? মানে কাৰ্যসূচী মানে কি, আমি মানে আমাৰ মানে এই পানীমূৰলৈ মানে আহিছোঁ, যিটো মানে ইয়াৰ ৱাটাৰফল আছে, এই ৱাটাৰফলৰ সিটো পাৰত আমি আছোঁ, মানে যিটো পাৰত আহি মানে আমাৰ গাড়ীখন ৰৈছে, তাৰপৰা আমি নৌকাত মানে মানে বেলেগ মানে আমি ধৰক সিটো পাৰলৈ আহিছোঁ। আৰু এতিয়া বৰ্তমান আমি ইয়াতে আমাৰ ল'ৰা ছোৱালীবিলাকক লৈ অলপ মানে ঘূৰা ফুৰা কৰি আছোঁ, আৰু আমাৰ মানে গাড়ীত যতে আছে তাতে আমাৰ ৰন্ধা বঢ়া কৰি আছে, ইয়াৰ পৰা আমি গৈ মানে ল'ৰা ছোৱালীবিলাকক লৈ আমাৰ মানে ভোজ ভাত খাই আমি ঘৰলৈ উভতি যাওঁ। ধন্যবাদ চেলিম আহমদ মহোদয়। ইয়াৰ পিছতে অৱশেষত আমাৰ শিক্ষক আমাৰ বিদ্যালয়ৰ প্ৰধান শিক্ষকক আকৌ আৰু এটা সৰু এটা মানে বস্তুৰ বিষয়ে জানিবলৈ বিচাৰিছোঁ। ছাৰ, নৌকাৰে ভ্ৰমণ কৰি আপোনাৰ কেনেকুৱা অনুভৱ হৈছে? নৌকাত আমাৰ বহুত ছাত্ৰ ছাত্ৰী জীৱনৰ প্ৰথমবাৰে উঠিছে, কিন্তু মই 2-3 বাৰ উঠিছিলোঁ। ছাত্ৰ ছাত্ৰীয়ে যথেষ্ট আনন্দ উপভোগ কৰিছে, আৰু মই নিজেও বহুদিনৰ পিছত উঠি মোৰ নিজৰ যথেষ্ট ভাল লাগিছে, আৰু ছাত্ৰ ছাত্ৰীসকলে এই নৌকাত উঠি যি আনন্দ উপভোগ কৰিলে আৰু এবাৰ আহিব বিচাৰে এই ঠাইখনলৈ। ধন্যবাদ। ইয়াতে আমাৰ চমু সাক্ষাৎকাৰ ইয়াতে সমাপ্ত বুলি আমি ঘোষণা কৰিছোঁ। ধন্যবাদ ছাৰ।